যিটো টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চাকৰি পোৱা ভিডিঅ'টোত ইমানখিনি মৰম দিয়াৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু যিসকলে শুভেচ্ছা দিছে মই সকলোকে ৰিপ্লাই দিব পৰা নাই যদিও সকলোকে মই ধন্যবাদ জনাইছোঁ মোক এইদৰে উৎসাহ দিয়াৰ বাবে আৰু মই যিমান পাৰোঁ অসম আৰু আমাৰ ভাৰতৰ বাবে কাম কৰি যাম যিখিনি পাৰিছোঁ মই কৰিছোঁ আৰু আপোনালোকে গম পাইছে আমি কি কাম কৰি আছোঁ আৰু আজি আমি কথা পাতিম এছ এছ চি জি ডি ভৰ্তিটোৰ বিষয়ে এই ভৰ্তি প্ৰক্ৰিয়াটো কেনেকৈ পতা হয় কি কৰা হয় ডিটেইলছ আজি কথা পাতিম তাৰপিছতে আমি এটা এটাকৈ কথা পাতি যাম যিহেতু যথেষ্ট সংখ্যক লোকে কমেণ্ট কৰি জনাইছে যে এছ এছ চি জি ডি এটা ফুল চিৰিজ লাগে লাগে মই সেইটো কাৰণে ফুল আপোনালোকক জনাই দিম প্ৰথম অৱস্থাত আমি কথাখিনি সময়ক জানি লওঁ তাৰপিছত মই ষ্টেপ বাই ষ্টেপ এপ্লাই পৰা আৰম্ভ কৰি কেনেকৈ এপইণ্টমেণ্ট আপুনি ল'ব পাৰিব এই ডিটেইলছ কথা পাতি যাম আৰু ভিডিঅ'টো শ্বেয়াৰ কৰা ভিডিঅ'টো লাইক কৰা সকলোকে মই অশেষ ধন্যবাদ জনাইছোঁ এইদৰে আমাক সহযোগ কৰা হ'ব আৰু যিমান পাৰে আপোনালোকে ভিডিঅ'বিলাক অকণমান শ্বেয়াৰ কৰি দিব যাতে আমাৰ য়ং জেনেৰেশ্যন যি যিসকল ওঠৰ বছৰ কমপ্লিট হৈ গৈছে তেওঁলোকে যাতে এই বস্তুটোৰ প্ৰতি আমাৰ ডিফেন্সৰ প্ৰতি ভাৰত মতা সেৱাৰ প্ৰতি আগ্ৰহী হয় বা অসমৰ বিভিন্ন আছে ডিফেন্সৰ লাইনত তাত যাতে যাবলৈ অকণমান হ'লেও উৎসাহ পায় সেইটো কাৰণে আমি কামবিলাক কৰি আছোঁ আৰু লগে লগে আমি ফাৰ্মৰ কথাও পাতি যাম আৰু যথেষ্ট লোকে কমেণ্ট কৰিছে যে ৰূপজ্যোতি টিপছ বন্ধ হৈ যাব নেকি ৰূপজ্যোতি টিপছ কেতিয়াও বন্ধ নহয় ই আপোনাৰ খবৰ সহায়ৰ বাবে গঢ় দিছিলোঁ আৰু ইয়াক মই যিমান পাৰোঁ জীয়াই ৰাখিবলৈ যত্ন কৰিম আৰু আজি ভিডিঅ'টো আপোনালোকে চাওক যদি আপুনি এছ এছ চি চি দি এপ্লাই কৰিম বুলি ভাবি আছে আৰু যিসকলৰ বয়স বৰ্তমান ওঠৰ বছৰ কমপ্লিট হৈ গৈছে সেইসকলৰ বাবে খুবেই জৰুৰী ভিডিঅ' এইটো বলক আমি কথাখিনি পাতি লওঁ প্ৰথম অৱস্থাত কৈ দিওঁ এছ এছ চি এটা কাৰণে কোৱা হয় যে এই পৰীক্ষাটো পতা হয় ষ্টাফ চিলেকশ্যন কমিশ্যন যিটো এটা চৰকাৰী বিভাগ হয় আৰু সেই চৰকাৰী বিভাগটোৱে এই পৰীক্ষাটো কণ্ডাক্ট কৰে তেওঁলোকে পাতে আৰু খুব ধুনীয়া এটা পৰীক্ষা হয় ইয়াতে কোনো ধৰণৰ বেইমাৰী নহয় কোনো ধৰণৰ টকা ঘোচ ঘাজ নহয় কোনো ধৰণৰ লেন টকাৰ লেনদেন নহয় কোনো ধৰণৰ চিটিং আপুনি কৰিব নোৱাৰে আপুনি যেতিয়া এক্সাম দিব যাব সেই তেতিয়া আপুনি গম পাব কেনেকৈ এই এক্সামটো পতা হয় প্ৰথম অৱস্থাত ষ্টাফ চিলেকশ্যন কমিশ্যনে আপোনাৰ পৰীক্ষাটো পাতিব আৰু পৰীক্ষাটো হয় চি বি ই মানে কম্পিউটাৰ বেজ এক্সামিনেশ্যন কম্পিউটাৰত আপুনি এক্সাম দিব লাগিব আৰু যিসকলে কম্পিউটাৰ একেবাৰে নাজানে কম্পিউটাৰ টিপি পোৱা নাই কম্পিউটাৰ চলাই পোৱা নাই তেওঁলোকে অকণমান হ'লেও কম্পিউটাৰৰ জ্ঞান লৈ লওক যাতে একজাম দিওঁতে অকণমান সুবিধা হয় আৰু তাৰপিছতে এই ভৰ্তিটোৰ দ্বাৰা আপুনি ভাৰতৰ কি কি ফ'ৰ্চত জইন হ'ব পাৰিব মই কথাটো আপোনালোকক জনাই দিওঁ প্ৰথমতে আছে আপোনাৰ বি এছ এফ তাৰপিছত আছে চি আই এছ এফ তাৰপিছত আছে চি আৰ পি এফ তাৰপিছত আছে এছ এছ বি তাৰপিছত আছে আই টি বি তাৰপিছত আছে আছাম ৰাইফল তাৰপিছত আছে এন আই এ আৰু তাৰপিছত আছে এছ এছ এফ মানে এই আনটা মানে আমাৰ ফ'ৰ্চত যোগদানৰ কাৰণে এই প্ৰক্ৰিয়াটো আৰম্ভ কৰা হয় আণ্টা ফ'ৰ্চত আপুনি এই ভৰ্তি প্ৰক্ৰিয়াটোৰ দ্বাৰা অনায়াসে আপুনি ভৰ্তি হ'ব পাৰিব সেই ফ'ৰ্চকেইটাত আৰু আপোনাৰ যিটো প্ৰিয় সেইটোত আপুনি ভৰ্তি হ'ব পাৰিব আৰু ইহঁতৰ মই ফুল মিনিংখিনি আপোনালোকক জনাই দিছোঁ বি এছ এফ মানে হৈছে আপোনাৰ বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ চি আই এছ এফ মানে হৈছে আপোনাৰ চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল চিকিউৰিটি ফ'ৰ্চ চি আৰ পি এফ মানে হৈছে আপোনাৰ চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ এছ এছ বি মানে হৈছে সশস্ত্ৰ সীমাবল আই টি বি মানে হৈছে আপোনাৰ ইণ্ডো টিবেটন বৰ্ডাৰ পুলিচ আছাম ৰাইফল এইটো জানোৱেই আমি নৰ্থ ইষ্টৰ আৰ্মি আৰু তাৰপিছত আছে আপোনাৰ এন আই নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি তাৰপিছত আছে এছ এছ এফ চেক্ৰেটেৰিয়েট চিকিউৰিটি ফ'ৰ্চ আৰু এই ফ'ৰ্চকেইটাত আপুনি যোগদানৰ বাবে খুব ধুনীয়া সোণালী সুযোগ দিয়ে এছ এছ চিয়ে এছ এছ চি আণ্ডাৰত এই পৰীক্ষাটো পতা হয় আৰু প্ৰতি তিনি বছৰৰ পৰা চাৰি বছৰ মূৰে মূৰে এই ভৰ্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয় আৰু বিভিন্ন জেগাৰ পৰা প্ৰতিখন ডিষ্ট্ৰিকৰ পৰা প্ৰতি প্ৰতিটো ষ্টেটৰ পৰা ল'ৰা ছোৱালী এই প্ৰক্ৰিয়াৰ দ্বাৰা ভৰ্তি হ'ব পাৰে এই ফ'ৰ্চকেইটাত আৰু তাৰপিছতে প্ৰথম আপোনাৰ হ'ব চি বি ই মানে কম্পিউটাৰ বেজ একজামিনেশ্যনটো হ'ব আৰু তাৰ চিলেবাছৰ কথা আমি নেক্সট পাতিম তাৰপিছত আপোনাৰ হ'ব পি ই টি ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট তাৰপিছত হ'ব আপোনাৰ পি এছ টি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট তাৰপিছত আপোনাৰ আহি যাব মেডিকেল মেডিকেল একজামিনেশ্যন হ'ব আৰু লগতে তাত কিমান ল'ৰা মাতিব সেইটো এটা কাট অফ আহে দহ গুণ যদি আপোনাৰ পঞ্চাছ হাজাৰ ল'ৰা ছোৱালী ল'ব লগা থাকে তেন্তে পাঁচ লাখ ল'ৰা ছোৱালীক মেডিকেলৰ কাৰণে মাতিব আৰু যদি আপুনি ফিজিকেল পাছো কৰে তেন্তে আপুনি পৰীক্ষা মেডিকেল পৰীক্ষা দিব নোৱাৰিবও পাৰে যদি আপোনাৰ চি বি ই মাৰ্কটো কম থাকে সেইটো কাৰণে যিমান পাৰে আপুনি মাৰ্কটো উঠাবলৈ যত্ন কৰিব লাগিব আৰু এই যিটো ভৰ্তি প্ৰক্ৰিয়া এই ভৰ্তি প্ৰক্ৰিয়াটো এটা খুব ধুনীয়া প্ৰক্ৰিয়া ইয়াতে কোনো ধৰণৰ তেনেকুৱা নহয় মই আগতেও আপোনালোকক কৈছোঁ আপুনি আপোনাৰ যদি টকা পইচা একেবাৰে নাই ক'তো আপুনি এক টকাও দিব নালাগে খালী আপুনি এপ্লাই কৰোঁতে এশ টকা এটা এপ্লাই হয় আৰু তাৰপিছত আপুনি কাকো এক টকাও দিব নালাগে আৰু বাকীখিনি যিখিনি আপুনি ফিজিকেল দিবলৈ যাব অহা যোৱা যাতায়ত খৰচটো হ'ব ডকুমেণ্টৰ আপুনি যদি জেৰক্স চেৰক্স কৰিব লগা থাকে উলিয়াব লগা থাকে সেইখিনিত হ'ব আৰু ইয়াৰ পিছত আমি এটা এটা ষ্টেপ কথা পাতি যাম কি কি আপুনি ডকুমেণ্টৰ ধ্যান ৰাখিব লাগিব এপ্লাই কেনেকৈ কৰিব লাগে প'ষ্ট প্ৰিফাৰেঞ্চ কেনেকৈ দিব লাগে কোনটো দিলে আপোনাৰ বেছি ভাল হ'ব কোনটোত দিলে আপুনি সহজতে চাকৰি কৰিব পাৰিব আমি ডিটেইলছ কথা পাতি যাম আৰু ষ্টেপ বাই ষ্টেপ মই এটা কাৰণেই বনাইছোঁ যদি এক এটা ভিডিঅ'তে কৈ দিওঁ কথাখিনি আপোনালোকক ভালকৈ মই বুজাব নোৱাৰিম সেই সেইটো কাৰণে ইয়াৰ পিছত আমি এপ্লাইৰ কথা পাতিম কি কি আপুনি ফিজিকেল তৈয়াৰী কৰিব লাগিব সেইখিনি কথা পাতিম মেডিকেলৰ কাৰণে আপুনি কেনেকৈ প্ৰস্তুতি চলাব লাগিব আগতীয়াকৈ সেইখিনি কথা পাতিম আৰু আমাৰ চেনেলত যিসকল জড়িত হৈ আছে মই ভাবোঁ বা মই চিন্তা কৰি আছোঁ যে আমাৰ চেনেলৰ জৰিয়তে মই কিছুসংখ্যক লোকক যাতে নিযুক্তি দিব পাৰোঁ মই যিমান পাৰোঁ সহায় কৰিব যত্ন কৰিম আৰু মই ইমান ফিজিকেল ফিজিকেলি ফিট ইমান তেনেকৈ মই নাজানো ৰানিং কৰা ইমান টিপছবিলাক মই ইমান নাজানো সেইবিলাক টিপছ মই বেলেগৰ পৰা জনাই আপোনালোকক জনাম আৰু মই ইমান ৰানিং তেনেকৈ নকৰিছিলোঁ যিখিনি পাৰোঁ কৰিছিলোঁ আৰু মোৰ ৱেইটো বাঢ়ি আছিলে কেনেকৈ ৱেইট কমাইছিলোঁ হাইট আপুনি কেনেকৈ বঢ়াব লাগে আৰু ডিটেইলছ আমি কথা পাতি যাম মই ক'ত ৰানিং কৰিছিলোঁ সেইখিনিও আপোনালোকক দেখুৱাম আমাৰ সৈতে জড়িত হৈ থাকক ৰানিং কৰিব নোৱাৰা মানুহকো আমি ৰানিং কৰাই শিকাই খুব ধুনীয়াকৈ পাছ কৰিব পাৰিম আমাৰ সৈতে জড়িত হৈ থাকক আজিৰ ভিতৰতো ইমানেই ভিডিঅ' ভালে লাইক কৰিব প্ৰশ্ন হৈ গ'লে কমেণ্ট কৰক আৰু আগলৈকে মানে চেনেলটো দৰে চাই থাকিবলৈ চেনেল ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব ধন্যবাদ